নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকক ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ আৰু মেনি আপডেট ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আমি অসম পুলিচৰ যি অসম ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ যি জুনিয়ৰ এচিষ্টেণ্টৰ কাৰণে পৰীক্ষা হ'ব লগা আছে, সেই পৰীক্ষাৰ কাৰণে আমি এই চেনেলটোত বহুতকেইটা ভিডিঅ' আপলোড কৰিছোঁ। বন্ধু বান্ধৱীসকল, এটা কুৱেশ্যন কোৱান্টিটিভ এপটিটিউডৰ এটা কুৱেশ্যন এনেকুৱা লাগি আছে যে সেই প্ৰশ্নটো আহিব, বহুতেই ইম্পৰ্টেণ্ট হ'ব যেন লাগি আছে পৰীক্ষাৰ কাৰণে, জুনিয়ৰ এচিষ্টেণ্টৰ পৰীক্ষাৰ কাৰণে। গতিকে বন্ধু বান্ধৱীসকল, সেই প্ৰশ্নটো আমি আজি ভিডিঅ'টোত চাম, গতিকে কিনো প্ৰশ্নটো। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু পৰীক্ষাত যোৱাৰ আগত এই প্ৰশ্নটো আপোনালোকে একবাৰ চাই যাওক, মোৰ এনেকুৱা লাগি আছে যেন প্ৰশ্নটো পৰীক্ষাত আহিব। গতিকে আপোনালোকে প্ৰশ্নটো চাই লওকচোন বাৰু। বন্ধু বান্ধৱীসকল, আমাৰ প্ৰশ্নটো হৈছিল এনেকুৱা ধৰণৰ যে অসমীয়াটো চাব, ইয়াত আপোনালোকে এ বি চিক কেন্দ্ৰ কৰি তিনিটা বৃত্ত এনেদৰে অংকন কৰা হৈছে যে তিনিওটা বৃত্তই বাহিৰৰ পৰা ইটোৱে সিটোক স্পৰ্শ কৰে। এ বি আৰু চি ত্ৰিভুজৰ বাহুৰ দৈৰ্ঘ্য 4 চেণ্টিমিটাৰ, 6 চেণ্টিমিটাৰ আৰু 8 চেণ্টিমিটাৰ হ'লে বৃত্তটোৰ ব্যাসাৰ্ধ কিমান, যোগফল কিমান সুধিছে। বন্ধু বান্ধৱীসকল, ইয়াত কি হৈছে, এ বি চিক কেন্দ্ৰ কৰি তিনিটা ত্ৰিভুজ আছে, এ বি চিক কেন্দ্ৰ কৰি তিনিটা ত্ৰিভুজ আছে। এই ত্ৰিভুজকেইটাৰ কি কৈছে, যেতিয়া এই বাহু এই বিন্দুকেইটা মানে কেন্দ্ৰকেইটা যেতিয়া সংযোগ কৰি দিব, এটা কি কয় এটা ত্ৰিভুজ এটা সৃষ্টি হয়। এই ত্ৰিভুজটোৰ বাহু দৈৰ্ঘ্যবোৰ দিয়া আছে 4 চেণ্টিমিটাৰ, 6 চেণ্টিমিটাৰ আৰু 8 চেণ্টিমিটাৰ হ'লে এতিয়া কৈছে যে বৃত্তটোৰ ব্যাসাৰ্ধৰ যোগফল। গতিকে আমি গম পাওঁ এইটো যদি বৃত্ত হয়, বৃত্তৰ ব্যাসৰ অৰ্থাৎ আমি ব্যাসাৰ্ধ বুলি কওঁ, সেই ব্যাসাৰ্ধৰ যোগফলকেইটা কিমান সুধিছে উলিয়াব কৈছে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে কুৱেশ্যনটো লিখি লওক, মই তাতে নেক্সট শ্লাইডত আপোনালোকক লৈ যাম। গতিকে ইয়াৰ আগতে বন্ধু বান্ধৱীসকল, আমি দেখা পাইছিলোঁ যে ছেকশ্যন এচিষ্টেণ্ট টুটো কি হৈছিলে, গণিতৰ পৰা কোৱান্টিটিভ এপটিটিউডত প্ৰশ্ন অহা দেখা গৈছিলে। গতিকে জুনিয়ৰ এচিষ্টেণ্টৰ প্ৰশ্ন নাহিব, আমি এনেকুৱা ধৰণৰ অতি সহজ সহজ প্ৰশ্ন কি কৰিব পাৰোঁ, এক্সকেপ মানে আমি আশা কৰিব পাৰোঁ। গতিকে আপোনালোকে চাব, এই কুৱেশ্যনটো মোৰ লাগিছে যে বহুতেই ইম্পৰ্টেণ্ট হ'ব পাৰে। গতিকে আপোনালোকে চাব, এতিয়া নেক্সট শ্লাইডত আপোনালোকে আমি যাওঁ। গতিকে বন্ধু বান্ধৱীসকল, আমি ইয়াত অংকটো কৰি লৈছোঁ, ইয়াত চাব আপোনালোকে, ইয়াত এইটো হ'ল বৃত্ত এ, এইটো বৃত্ত বি আৰু এইটো বৃত্ত চি। ইয়াৰ কেন্দ্ৰবিন্দুবোৰ এ বি আৰু চি। গতিকে বন্ধু বান্ধৱীসকল, এইটো আমি কৰি থলোঁ, ইয়াত আপোনালোকে এতিয়া এ বি চি বৃত্ত কেন্দ্ৰবিন্দুকেইটা সংযোগ কৰি এটা আমি ত্ৰিভুজৰ এটা সৃষ্টি হ'ল। ইয়াত বাহুৰ দৈৰ্ঘ্য দি আছে, এইটো চাব আপোনালোকে 4 চেণ্টিমিটাৰ, এইটোক আমি 6 চেণ্টিমিটাৰ বুলি ধৰিলোঁ আৰু এইটোক 8 চেণ্টিমিটাৰ বাহুৰ দৈৰ্ঘ্যটোক আমি ধৰিলোঁ। বন্ধু বান্ধৱীসকল, এতিয়া আমাক উলিয়াব কৈছে যে ইয়াৰ বৃত্তকেইটাৰ ব্যাসাৰ্ধৰ যোগফল। ইয়াৰ পৰা আপোনালোকে যদি চাই, এৰ পৰা এইখিনিলৈকে, এইখিনিলৈকে এটা ব্যাসাৰ্ধ, তাৰপিছত বিৰ বৃত্তটোৰ কাৰণে ইয়াৰ পৰা ইয়ালৈকে এইটো এটা ব্যাসাৰ্ধ। গতিকে এই ব্যাসাৰ্ধৰ গোটেই ঠিক তেনেদৰে এনেদৰে গোটেইকেইটা বৃত্তৰ ব্যাসাৰ্ধটোৰ যোগফলটো আমাক উলিয়াব কৈছে। গতিকে বন্ধু বান্ধৱীসকল, এইটো যদি আমি কৰিবলৈ যাওঁ, এইটো আপোনালোকে চাব, মই যদি ইয়াত এইটো এ বৃত্তটোৰ কাৰণে ব্যাসাৰ্ধকেইডাল যদি এক্স বুলি ধৰি লওঁ আৰু বি বৃত্তৰ কাৰণে ব্যাসাৰ্ধকেইডাল যদি ৱাই বুলি ধৰি লওঁ আৰু জেডৰ কাৰণে যদি চিঅৰ কাৰণে যদি জেড বুলি ধৰি লওঁ, তেনেহ'লে আমি গম পাম যে এইডালৰ দৈৰ্ঘ্য, এই বাহুডালৰ দৈৰ্ঘ্য, এ বিৰ দৈৰ্ঘ্যটো আমি কি পাম, এক্স প্লাছ ৱাই ভেলুটো কিমান দি আছে, 4 চেণ্টিমিটাৰ বুলি কৈছে। তাৰপিছত আমি ঠিক তেনেদৰে ৱাই প্লাছ জেডৰ কাৰণে এই বাহুডালৰ দৈৰ্ঘ্য আমি 6 চেণ্টিমিটাৰ বুলি পাম। তাৰপিছত জেড প্লাছ এক্সৰ কাৰণে বাহুডালৰ দৈৰ্ঘ্য 8 চেণ্টিমিটাৰ বুলি পাম। গতিকে বন্ধু বান্ধৱীসকল, এই তিনিটা ইকুৱেশ্যন যদি আমি যোগ কৰি দিওঁ, যোগ কৰি দিলে আমি ইকুৱেশ্যনটো এনেধৰণে পাম যে 2x + y + z = 18 বুলি পাম। গতিকে ইয়াৰ পৰা x + y + z মানে আমি কি হ'ল, আমাৰ x + y + z আমি দৈৰ্ঘ্যটো কিমান পালোঁ, 9 চেণ্টিমিটাৰ পালোঁ। গতিকে বন্ধু বান্ধৱীসকল, আমাৰ প্ৰশ্নটোত এইটোৱে উলিয়াব কৈছে যে গোটেইকেইটা বাহুৰ দৈৰ্ঘ্যটো মানে কি যোগফলটো কিমান সুধিছে। গতিকে আমি যদি যোগফলটো চাওঁ, আমি গোটেই এনচাৰটো পাই যাম। গতিকে আমাৰ ব্যাসাৰ্ধৰ যোগফলটো কিমান হ'ব, উত্তৰ 9টো হ'ব। গতিকে আমি যদি পিছত এক্স ৱাই ভেলু উলিয়াই কেনে কৰোঁ, তেনেহ'লে চাম অফ হেৰিটো ব্যাসাৰ্ধটো আমি কিমান পাম, 9 বুলি পাম। গতিকে বন্ধু বান্ধৱীসকল, ইয়াৰ যিটো আছে এইটো এটা বহুতেই সহজ প্ৰশ্ন, কিন্তু ট্ৰিকি প্ৰশ্ন। গতিকে আপোনালোকে চাব, এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে। গতিকে উত্তৰটো যদি চাব লগা হয়, গতিকে বন্ধু বান্ধৱীসকল, ইয়াত অপশ্যনবোৰ চাব আপোনাৰ 9 চেণ্টিমিটাৰ, 14 চেণ্টিমিটাৰ, 11 চেণ্টিমিটাৰ আৰু 12 চেণ্টিমিটাৰ। গতিকে আমি গম পালোঁ ইয়াৰ উত্তৰটো যিটো হ'ব, অপশ্যন নম্বৰ এইটো শুদ্ধ উত্তৰ হ'ব, 9 চেণ্টিমিটাৰটো ইয়াৰ ব্যাসাৰ্ধৰ যোগফলটো আমি পাম। গতিকে অপশ্যন এইটো শুদ্ধ উত্তৰ। বন্ধু বান্ধৱীসকল, এই কুৱেশ্যনটো মোৰ লাগি আছে যে ইম্পৰ্টেণ্ট হ'ব বুলি লাগি আছে, গতিকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। গতিকে বন্ধু বান্ধৱীসকল, আমি ইয়াৰ আগতে ইৰিগেশ্যন ডিপাৰ্টমেণ্টক চিলেবাছ কভাৰ কৰি কেনে ভিডিঅ' বহুতো আপলোড কৰিছোঁ আৰু এতিয়াও আপলোড কৰি আছোঁ। গতিকে আপোনালোকে যদি ভিডিঅ'বোৰ চোৱা নাই, ভিডিঅ'বোৰ চাই ল'ব পাৰে, আৰু যদি চেনেলটোত নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি ল'ব। কাৰণ আমি অসম ইৰিগেশ্যন ডিপাৰ্টমেণ্টৰ ইয়াৰ লাগিলে ছিনিয়ৰ জুনিয়ৰ এচিষ্টেণ্টে হওক বা ছেকশ্যন এচিষ্টেণ্টে হওক, ইয়াৰ কাৰণে আমি কি কৰিছোঁ, যিমানবোৰ নটিছ আহিছে সেইবোৰ সকলোবোৰ আপলোড কৰি আছোঁ আৰু ভৱিষ্যতে আপলোড কৰি থাকিম। গতিকে আপোনালোকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি নহয় ছাবস্ক্ৰাইব কৰিব আৰু বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। আজিলৈ ভিডিঅ'টো ইমানতে সামৰোঁ, আপোনালোকৰ দিনটো শুভ হওক, ধন্যবাদ।